সৌহিদিনা যোৰহাটত ফুৰিবলৈ একো নাই বুলি কওঁতে দুজন মানে বেয়াই পালে। দুজন মানে বেয়া পাওঁতে পিছে মই বৰ ভাল পালোঁ, চাফা মনৰ যে মই। বাৰু সেইবোৰ বাদ দিয়ক, আজি মই আহিছোঁ যোৰহাটৰ জালুকনীত অৱস্থিত থেঙাল মেনৰ। এহ ৰ'ব ৰ'ব, গাড়ীখন গৈ লওক, তেত্তেৰি এণ্ট্ৰি ভিডিঅ'টোৱে বেয়া কৰি দিলে। ইয়াত ভিজিটিং 200 টকা পাৰ মাথা আৰু লাঞ্চ কৰিলে 600 টকা বুফে পাৰ পেট। মই ইয়ালৈ কেইবাবাৰো আহিছোঁ কিন্তু এইবাৰ আপোনালোকক লৈ আহিবলৈ পাই মই নথৈ আনন্দিত। আপোনালোকেও কমেণ্টত জনাবলৈ নাপাহৰিব। ৰ'দটো ওলোৱাৰ বাবে চুইমিঙৰ মন এটা কিন্তু গৈছে, পিছে মই ঘৰৰ সন্মুখৰ নলাত সাঁতুৰিহে ভাল পাওঁ। ভেকুলীকেইটাৰ লগত ব্ৰিটিছৰ ভাষাত এইখন লন বুলি কয় আৰু মই কৈছিলোঁ নহয় ইউটিউবত যে মোৰ ভাগ্যত ফাউণ্টেইন নাই, সদায় বন্ধ থাকে। এই মেনৰটো লেট ৰায় বাহাদুৰ শিৱপ্ৰসাদ বৰুৱাই 1929 চনতে নিৰ্মাণ কৰিছিল আৰু এইখন তেওঁলোকৰ ফেমিলি স্মশান। ইয়াৰ হিষ্ট্ৰী বহুত ইণ্টাৰেষ্টিং, গুগল কৰি আপোনালোকে পঢ়ি চাব পাৰে। এখন সুন্দৰ বাৰাণ্ডাৰ এণ্ট্ৰি লৈ দেখা পালোঁ ব্ৰিটিছৰ দিনৰ এটা ফোন। সেই দিনবোৰ ভাল আছিল, এখন ঘৰত এটাই ফোন আছিল। এতিয়াহে মোৰ এক্সৰ এটা ফোনত দুটাকৈ হোৱাটছএপ। প্ৰথম ৰুমটোত সোমাই দেখা পালোঁ গ্ৰামোফোন, এটা পুৰণি কালৰ মিউজিক প্লেয়াৰ। ইয়াতে ডাঙৰ প্লেট এখন ৰাখি আগৰ দিনত গান বজোৱা হৈছিল। পিছে ৰুমটোত সোমাই ব্ৰিটিছৰ কিবা মুভি এখনত সোমাই আহিলোঁ যেন ফিল হৈছে। এইখন হৈছে চাইনিজ চেকাৰ, 2000 চনৰ আগত জন্ম হৈছিলে যদি বন্ধুৰ লগত খেলা চাগে নিশ্চয় মনত আছে। ফেনখন চাওকচোন, ইমান পুৰণা হৈও আৱাজ এটা নাই। আমাৰ 2 মাহ আগতে কিনা ফেনখনে খৰক খৰক ঘটং মটং, উফ, ৰাতি নুশুনিলে এতিয়া টোপনিয়ে নহা হ'ল। পিছে কিছু কিছু ৰুমত সোমোৱাৰ নিষেধাজ্ঞা আছে। মোৰ গালখনতে মৌ এটাই কামুৰি দিলে, মৌটো ব্ৰিটিছৰ দিনৰ চাগে। ময়ো কৈ দিলোঁ চাই মৌ গো বেক। পিছফালৰ বাৰাণ্ডাখনৰ ৰঙা ৰংটো পিছে মোৰ বৰ প্ৰিয়, ইয়াত দেখিয়েতো মই মোৰ ৰুমটো ৰঙা কৰি পেলাইছিলোঁ। ইয়ালৈ হেনো প্ৰিয়ংকা চোপ্ৰাও আহিছে, চেহ তাই মোক লগেই নাপালে, বেড লাক প্ৰিয়ংকা। বাৰু সেইবোৰ বাদ দিয়ক, চাহ আৰু পকৰা লৈ মই অলপ ৰজাঘৰীয়া ফিল এটা লওঁ। আন এটা ভিডিঅ'লৈ মই আকৌ আহিম, বাই।